নমস্কাৰ ইউটিউবৰ সকলো বন্ধু বান্ধৱীলৈ মই আজি আপোনালোকৰ ওচৰত এটা মাছৰ ৰেচিপি লৈ আহিছোঁ। মছলা খাবৰ মন গৈছে, সেইকাৰণে ভাবিছোঁ মাছেৰে মছলা ৰেচিপি এটা বনাওঁ। এয়া ৰৌ মাছ হয়, কেনেকৈ বনাম আপোনালোকক অকণমান শ্বেয়াৰ কৰিম। খাবলৈ বনাইছোঁ, সেইকাৰণে শ্বেয়াৰ কৰিম আপোনালোকক। চাবচোন, ভাল লাগিলে আপোনালোকেও বনাই খাব মাছৰ এই ৰেচিপিটো। প্ৰথমতে মই মছলা অলপ পিচি ল'ম। এই ধনিয়া, জিৰা, সৰিয়হ, অকণমান বগা তিল দিছোঁ, আদা অলপ, শুকান জলকীয়া দুটা, কেঁচা জলকীয়া দুটা, এয়া নহৰু, অকণমান পানী দিছোঁ। ভালদৰে একদম মিহি কৰি গ্ৰাইণ্ড কৰি ল'ম। এয়া গ্ৰাইণ্ড কৰি লৈছোঁ। এতিয়া মই মাছখিনিত অলপ নিমখ সানি ল'ম। হালধি, নিমখ আৰু অলপমান নেমু চেপি দিম ওপৰত। এয়া নেমু সানি লৈছোঁ। অলপ ওপৰত মছলা সানিছোঁ। মাছৰ গোন্ধটো ভাল হয় মছলা দি পেলাই ভাজিলে। এতিয়া টাৱাত তেল দিছোঁ। এয়া মাছ ফ্ৰাই কৰিম মই। এতিয়া এটা বিলাহী গ্ৰাইণ্ড কৰি লওঁ। এয়া বিলাহী গ্ৰাইণ্ড কৰি ৰাখিছোঁ। মছলা সানি মাছটো ফ্ৰাই কৰিলে খুব ভাল লাগে খাই। এতিয়া পাঁচফোৰণ অলপ দিছোঁ। 5টা ফোৰণ হয়, এয়া পাঁচফোৰণ। শুকান জলকীয়া এটা দিছোঁ। সদায় মাছ ফ্ৰাই কৰা তেলখিনিতে মাছৰ চব্জিখন বনাব লাগে, তেতিয়া মাছৰ সোৱাদটো ভাল হয়। এয়া পিঁয়াজ ভাজি লৈছোঁ অলপ আৰু পিচি লোৱা মছলা সানি দিছোঁ। ভালদৰে ফ্ৰাই কৰি ল'ব লাগিব। অকণমান জিৰা, ধনিয়া, কাশ্মীৰী মিৰ্চ দিছোঁ। এতিয়া অকণমান পানী দিলোঁ। ভালদৰে ভাজি ল'ব লাগিব মছলাখিনি। এয়া পিচি লোৱা বিলাহীটো দিছোঁ। খুব ভালদৰে ফ্ৰাই কৰি ল'ব লাগিব। বিলাহীটো যেতিয়া তেল এৰি নিদিয়ে ইমান টাইমলৈকে ফ্ৰাই কৰিব লাগিব। বহুত টেষ্টি হয় এনেকৈ বনালে। আপোনালোকে ট্ৰাই কৰিবচোন, এনেকৈ বনাই খাব, খুব সোৱাদ হ'ব চব্জিখন মাছৰ। এতিয়া মাছ দিছোঁ। মাছৰ চব্জি ৰেডি হৈ গ'ল। আপোনালোকে কেনেকুৱা পালে ভিডিঅ'টো জনাব। এয়া মোৰ ফিছ কাৰী ৰেচিপি ৰেডি হৈ গ'ল। মছলাৰে বনালোঁ, বহুত বৰষুণ বতৰ, সেইকাৰণে খাবৰ মন গ'ল আজি। আপোনালোককো শ্বেয়াৰ কৰিলোঁ, আপোনালোকেও বনাই খাব। কেনেকুৱা লাগে কমেণ্টত জনাব। বেয়া লাগিলেও কমেণ্টত জনাব, ভাল লাগিলেও কমেণ্টত জনাব। মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, লাইক কৰিব। আজিলৈ আহিছোঁ, নমস্কাৰ।